Hi guys, সকলো ভালে আছে মই আপোনালোকক নতুন এটা ভিডিওলৈ স্বাগতম জনাইছো আৰু এতিয়া মই গৈ আছো আপোনালোক গৈ পাই কম আপোনালোক আহি থাকক খুব গৰম অকণমান জিৰণি ললোঁ আৰু মই আপোনালোকক দেখুৱাই আছোঁ চাওক সাংঘাটিক গৰম আজি হাই গাইজ এই ভাইটিজনক লগ পালোঁ হয় খুব ভাল লাগিল তাৰপিছত ভাইটি কৈছে ভাইটিৰ এটা চেনেল আছে হয় মোৰ চেনেল আছে কৈ দিয়া মোৰ চেনেল আছে স্ক্ৰীন এণ্ড ব্লগ ভিডিঅ' ইউটিউব চেনেল ছাবস্ক্ৰাইব কৰি দিব গাইজ চাব আপোনালোকে ঠিক আছে লগ পাই মোৰো খুব ভাল লাগিল আৰু মোৰ ভিডিঅ'বিলাক চাই মোক তেনেকৈ মাত লগালে আৰু আপোনালোক সকলোৱে সহযোগ কৰিব যাতে সকলোৱে আগুৱাই যাব পাৰে সকলো সময়তে চাই থাকিব ঠিক আছে মই আহি পালোঁ মই আপোনালোকক কৈছিলোঁৱেই মই তামেশ্বৰ মন্দিৰলৈ আহিছোঁ আৰু এতিয়া আপোনালোকক যিমানখিনি পাৰোঁ মই দেখুৱাই গৈ আছোঁ আপোনালোক মোৰ লগত আহি থাকক
মই এতিয়া মন্দিরৰ ভিতৰৰ ভাগত আছো আৰু আপোনালোক চাওক সকলো ভালে আছে আশা কৰো সকলোৰে জীৱনত ভৱিষ্যতে সুখ শান্তি সমৃদ্ধি আহক আৰু সকলোৱে নিজা নিজা কৰ্মত ব্যস্ত হৈ পিনি জীৱনটো আগুৱাই নিয়ক আৰু আহক ইমান ধুনীয়া মই যে আহিছোঁ তামেশ্বৰলৈ আপোনালোক কৈছোঁ আৰু মোৰ আগৰ কেইটামান ভিডিঅ'ত আপোনালোক দেখা পাই আছেই যে মই যোৱাকালিও গ'লোঁ আপোনালোক চাব মই মুৰাদেউৰ গৈছিলোঁ আৰু মই খুব ধুনীয়া বিহুৱান লৈছিলোঁ আৰু তাৰ আগতো মোৰ হিৰিম্বা বাথু মন্দিৰত মই খুব ধুনীয়া বড়োৰ আৰণা এখন লৈছিলোঁ আৰু আজিও ঠিক তেনেকৈ মই মন্দিৰত আহিছোঁ যিহেতু মই এখন কাম বাং লৈছোঁ আপোনালোক চাব আৰু সদায় সকলোৱে মৰম কৰি যাব আৰু মই ভিতৰৰ পৰিৱেশটো আপোনালোক দেখুৱাই আছোঁ আৰু যিমান দূৰ সম্ভৱ মই গোটেইখিনি দেখুৱাম বাহিৰৰ পৰিৱেশটো গোটেই দেখুৱাম আপোনালোক সকলোৱে চাব এই মই ভাতিকেইজনক লগ পালোঁ ক'ৰ পৰা আহিছা তোমালোক আমি পাঠাগাঁৱৰ পৰা আহিছোঁ হয় আৰু তোমাৰ নামটো মোৰ নাম নমস্কাৰ নীলফুল আৰু তোমাৰ নমস্কাৰ নাম শ্ৰী গুজ্জন দেৱী ডেকা আৰু তোমাৰ নমস্কাৰ নাম শ্ৰী শিৱৰাজ হয় আৰু তোমাৰ নমস্কাৰ নাম শ্ৰী মিনময় ডেকা আৰু তোমাৰ নমস্কাৰ নাম শ্ৰী মুকেশ মাছ আগুৱাই আহা তোমাৰ আৰু তোমাৰ নমস্কাৰ নাম শ্ৰী নীলমি জমা অঁ তোমালোক আগত আহিছানে ইয়াতে ইয়াত আহি পোৱা নাই ন ময়ো প্ৰথমবাৰ আহিছোঁ আজি তোমালোকক লগ পাই খুব ভাল লাগিল আৰু চাবা মোৰ চেনেলটো কুলেন অফিচিয়েল বুলি মাৰিবা হয় কৈ দিয়া মোৰ চেনেলত কিবা এটা ছাবস্ক্ৰাইব কৰিব আৰু যিমান পাৰি মানে আপোনালোকৰ মৰম চেনেল এইবোৰ এপ দিবলৈ চেষ্টা কৰিব আৰু শ্বেয়াৰ কৰি দিব ভিডিঅ'টো খুব ধুনীয়াকৈ কৈছে ভাইটিজনে ধন্যবাদ তোমালৈ আটাইলৈ ধন্যবাদ দেই আৰু ভৱিষ্যতে লগ পাম ভিতৰৰ পৰিৱেশখিনি আপোনালোকক দেখুৱালোঁ আৰু মই যিমান পাৰোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আৰু মই এতিয়া বাহিৰৰ পৰিৱেশটো অকণমান দেখুৱাওঁ আৰু ওম নমঃ শিৱায় শ্ৰী শ্ৰী তামেশ্বৰ দেৱালয় বুজিছেনে আৰু প্ৰাচীন শৈপীঠ বুলি কৈছে আৰু গাঁও হৈছে দৰঙীয়াপাৰা আপোনালোক আহিব সকলোৱে গাঁওখন হৈছে দৰঙীয়াপাৰা ডাকঘৰ হৈছে খৈৰাবাৰী ৰাজচক্ৰ খৈৰাবাৰী আৰু জিলা হৈছে ওদালগুৰি বিটিআৰ অসম তো আপোনালোক সকলোৱে আহিব ইমান দূৰ নহয় তো আশা থাকিল আৰু মহি কি নাম তোমাৰ নমস্কাৰ মোৰ নাম শ্ৰী সুজয় ৰং আপোনালোক সকলোকে জনাওঁ যে এইখনত লিখিছে যে হাতেৰে শিলবোৰ স্পৰ্শ নকৰিব মানে দেৱালয় পৰিচালনা সমিতি তাৰমানে কি বুলি কৈছে যে এইবোৰ আমাৰ
শিলালিপি প্ৰাচীন যুগৰে শিলালিপি খুব ধুনীয়াকৈ আজিও ইমান ধুনীয়াকৈ সজাই ৰাখিছে সেইকাৰণে কৈছে যে হাতেৰে স্পৰ্শ নকৰিব হয় আমি এই পুৰণি ঐতিহাসিক প্ৰাচীন যিবিলাক স্মৃতি আমি এতিয়া ধুনীয়াকৈ ৰাখিলেহে আমি ভৱিষ্যতে সেইবোৰক আমি জীয়াই ৰাখিব পাৰিম তো সেইকাৰণে কৈছে যে হাতেৰে স্পৰ্শ নকৰিব আৰু আপোনালোকক গোটেইখিনি মই দেখুৱাই আছোঁ গোটেই এই পৰিৱেশটো দেখুৱালোঁ গোটেই মন্দিৰৰ ভিতৰ ভাগো দেখুৱালোঁ আৰু আহক আপোনালোক সকলোৱে আশা কৰোঁ সকলোৱে ভাল পাইছে আৰু চাওক যিমানখিনি পাৰোঁ মই গোটেইখিনি আপোনালোকক দেখুৱাই আছোঁ এইবোৰ শিলালিপি খুব ধুনীয়াকৈ ইয়াতে আপোনাৰ ইমান ধুনীয়াকৈ লেখা আছে যে এইখনত দেখিছে আপোনালোক ত্ৰিশূল বাগিচা তো মই আপোনালোকক দেখুৱাই আছোঁ ত্ৰিশূল বাগিচাখন খুব ধুনীয়াকৈ সজাই ৰাখিছে গোটেই
তাতে যেহেতু শুভ দিয়া নাই তো খুব ধুনিয়াকে কাটিছে ঘাটবোৰ আৰু সেই প্ৰাচীন যুগৰেই সেইকাৰণে মানে কি হৈছে লেখাবিলাক প্ৰায় নাইকিয়া হৈ গৈছে ভিতৰৰ পৰিৱেশ গোটেইখিনি দেখুৱালোঁ আপোনালোকক আহক সকলোৱে আৰু যথাসম্ভৱ মই যিমানখিনি পাৰিছোঁ বুজাইছোঁ আপোনালোকক সকলোকে আৰু পৰিৱেশটো গোটেই দেখুৱাবলৈ মই দেখুৱালোঁৱেই ভিতৰৰ বাহিৰ গোটেইখিনি তো আপোনালোক আহক গৰমৰ মাজতো মই আপোনালোকক যিমানখিনি পাৰোঁ গোটেইখিনি দেখুৱালোঁ আৰু আশা কৰোঁ আপোনালোক ভিডিঅ'টো ভাল পাইছে আৰু শেষত সকলোকে জনাওঁ যে আপোনালোকে মোৰ চেনেলটো চাব আৰু ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আগলৈ যাতে মই আপোনালোকলৈ ভাল ভাল ভিডিঅ'সমূহ দি থাকিব পাৰোঁ সদায় আশীৰ্বাদ কৰিব শেষত সকলোকে বাই বাই।